কিছুদিনৰ আগত আপোনালোকে গান শুনিছিলে জোনমণি মাজুলী মই আহিছিলোঁ আকৌ আহিছোঁ আজি আকৌ গান শুনাম কিন্তু তেতিয়া মই এটা কথা কৈছিলোঁ যে তাইৰ হাতত এটা ভাল মোবাইল নাছিলে ছ'চিয়েল মিডিয়াত গান ৰেকৰ্ডিং কৰি বা দি আপোনালোকক শুনাবৰ বাবে আজি তাই সেই অসুবিধাটো দূৰ কৰিবৰ বাবে পুনৰবাৰ মই জোনমণিৰ ওচৰলৈ আহিছোঁ এটা মোবাইল লৈ তাই যাতে এই মোবাইলটোৰে গান ৰেকৰ্ডিং কৰি ছ'চিয়েল মিডিয়াত দি তাই যাতে মানুহৰ চিনাকি হয় সেইবাবে অলপমান মোৰ এই এটি মিঠা হাঁহি আৰু অলপমান সুখৰ সন্ধানৰ যাত্ৰাত এটি মোবাইল দি তাই ভৱিষ্যত উজ্জ্বল কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকেও আশীৰ্বাদ কৰিব মই যিমানখিনি পাৰিছোঁ তাইক দিবলৈ চেষ্টা কৰোঁ কাৰণ তাই সুন্দৰ কণ্ঠ আপোনালোকে শুনিছিলে জোনমণিৰ মুখত আৰু এতিয়া আপোনালোকে অকল মোৰ পেজতে নহয় তাই নিজৰ প্ৰফাইলতো ভিডিঅ' পাই থাকিব তাই মোবাইলৰ দ্বাৰা গতিকে এটাই অনুৰোধ আপোনালোকে ছাপোৰ্ট কৰি যাব এই ছোৱালীজনীক যেনেদৰে মই ছাপোৰ্ট কৰিছোঁ মই জানো মোৰ বিশ্বাস আছে তাই এদিন এগৰাকী ভাল সংগীত শিল্পী হিচাপে অসমবাসীৰ আগত পৰিচয় হ'ব চ' সেই কামনা কৰি জোনমণিলৈ এই মোবাইলটো আগবঢ়াইছোঁ এই মোবাইলটোৱে তুমি ধুনীয়া ধুনীয়া ভিডিঅ' ৰেকৰ্ডিং কৰিবা ইমানেই ধুনীয়াকৈ গাবা অসমৰ ৰাইজে যাতে তোমাৰ গান শুনি ভাল পায় আগৰ গানটোতো গম পাইছা মানুহে খুব ভাল পাইছে ৰাইজে বহুতে আঁকোৱালি লৈছে তোমাৰ গান প্ৰায় 1-1.5 লাখ মানুহে তোমাৰ গান চাইছে বহুতে তোমাক কমেণ্টছ কৰিছে তোমাৰ ভিডিঅ'টোত এইবাৰ মই আহি নাথাকো এইবাৰ তুমি গান গাব লাগিব তোমাৰ মোবাইলত যথেষ্ট ভাল এইটো মোবাইল তুমি ধুনীয়াকৈ গান ৰেকৰ্ডিং কৰিবা আৰু দি থাকিবা চ' এইখিনি আছিলে জোনমণিলৈ মই যোৱাবাৰ কথা দি গৈছিলোঁ তাইক এটা মই ভাল মোবাইল দিম বুলি চ' দিবলৈ আহিলোঁ অলপমান দেখুৱালোঁ যাতে জোনমণিক আপোনালোকে অন্য সহায় নকৰিলেও জোনমণি আগুৱাই যোৱাত সহায় কৰক যাতে তাই এটা গানৰ প্লেটফৰ্ম পায় আৰু সেই প্লেটফৰ্মৰ দ্বাৰা যাতে তাই এই অভাৱী জীৱনটো তাই দূৰ হয় আৰু মই বিশেষ কথা নকওঁ আগতে মই যিখিনি কথা কৈ থৈছিলোঁ আপোনালোকে জানে আগৰ ভিডিঅ'টোত আছে তাই গোটেই জীৱনৰ বিষয়ে মই কৈ থৈছিলোঁ চ' আজি মাত্ৰ তাইক মই এটা মোবাইল দি সহায় কৰাৰ লগতে আৰু এটা আজি তাইৰ মুখেৰে এটা নতুন গান আপোনালোকলৈ আগবঢ়াম চ' বলক এতিয়া জোনমণিৰ মুখেৰে এটা সুন্দৰ গীত আমি সকলোৱে উপভোগ কৰোঁ দেউতা খুঁজে খুঁজে তুমি মোৰ ছায়া শব্দৰে শেষ নহয় তোমাৰ কথা মোৰ দেউতা অশ্ৰু থুনুকা হ'ল স্মৃতিবোৰ ধূসৰ হ'ল অশ্ৰু থুনুকা হ'ল স্মৃতিবোৰ ধূসৰ হ'ল নোৱাৰো টানিব দুখৰ বোজা নোৱাৰো সাজিব প্ৰেমৰ পজা মৰমে যদি বিচাৰে আশ্ৰয় তুমি দিবানে অ দেউতা সাহসৰ যদি হয় পৰাজয় তুমি থাকিবানে দেউতা এবাৰ মাতিবানে মোক দেউতা কোলাত লবানে মোক দেউতা হিয়াখন জোৰাবানে দেউতা মোৰ দেউতা মনে যদি তোকে চকুলো নিচুকাই দিবানে অ দেউতা সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে অ দেউতা মনে যদি তোকে চকুলো নিচুকাই দিবানে অ
সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে অ দেউতা। চ' আপোনালোকে শুনিলে জোনমণিৰ কণ্ঠত এটা ধুনীয়া গীত। যদি ভাল পাইছে এটাই অনুৰোধ, আপোনালোকৰ এটা শ্বেয়াৰ কৰি তাই ভৱিষ্যত উজ্জ্বল কৰাত অকণমান সহায় কৰি দিব। মই বাৰে বাৰে অহাৰ কাৰণ এইটোৱে, তাই যি প্ৰতিভা আছে বিকাশ ঘটক, সমগ্ৰ অসমবাসী তাক চিনক। কাৰণ যাৰ ভাল প্ৰতিভা তাৰ বিকাশ ঘটাটো সকলোৱে বিচাৰিব লাগে। এগৰাকী তাই বহুত কষ্টত ডাঙৰ হোৱা ছোৱালী। চ' আৰু তাই জীৱনত সংগ্ৰাম কৰিব লগা বহুত আছে। এই সংগ্ৰাম কৰিবলৈ মাত্ৰ অলপ মই সাহস প্ৰদান কৰিছোঁ। তাইৰ ওপৰত গোটেই পৰিয়ালটো নিৰ্ভৰশীল হৈ আছে। অসুখীয়া মাতৃৰ পৰা ধৰি বৃদ্ধা আইতাকৰ পৰা ধৰি সেই সৰু ভায়েকলৈকে তাইৰ ওপৰতে নিৰ্ভৰশীল হৈ আছে। অলপমান যদি এই মোৰ ভিডিঅ'টোৰ দ্বাৰা তাই জীৱনটো সলনি হয়, তাই যিটো মানে অৰ্থ আয়োজনৰ এটা পথ মুকলি হয়, তেতিয়াহ'লে নিশ্চয় এই ঘৰখন উপকৃত হ'ব। চ' জোনমণিৰ ওচৰত আহি তাই ভৱিষ্যত উজ্জ্বল কৰিবৰ বাবে মই অলপ সহায় কৰিলোঁ আৰু এটা তাই গান আপোনালোকলৈ আগবঢ়ালোঁ। আৰু তাই নিজৰ মোবাইলত এতিয়াৰ পৰা গান দি থাকিব। এইটোৱে মোৰ শেষ গান, তাইক ৰেকৰ্ডিং কৰিলোঁ। চ' আপোনালোকে ছাপোৰ্ট কৰি আগুৱাই নিয়ক এই ভিডিঅ'টো যিমান পাৰে, আৰু তাইক অসমৰ মাজত এগৰাকী সু গায়িকা হিচাপে জিলিকাই তোলক। চ' ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। যিমান পাৰে আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰি আজি ইয়াৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ। হেৰবাহি তোক বৰ ভাল পাওঁ দেহি, মোৰ বাহি তোক বৰ ভাল পাওঁ দেহি, হেৰবাহি তোক বৰ ভাল পাওঁ দেহি, মোৰ বাহি তোক বৰ ভাল পাওঁ দেহি। তোৰ সুৰৰ আচল ধৰি বহুদূৰ যাওঁ গুচি, কোনো পূৰ্ণিমা ৰাতি, হেৰবাহি তোক বৰ ভাল পাওঁ দেহি। আমলখি হাবিত যেনেকৈ হৰিণ হৰিণী চৰে, ময়ো গুচি যাওঁ হয়াঙে দয়াঙে কৰবালে। আমলখি হাবিত যেনেকৈ হৰিণ হৰিণী চৰে, ময়ো গুচি যাওঁ হয়াঙে দয়াঙে কৰবালে। তোৰ সুৰৰ আচল ধৰি বহুদূৰ যাওঁ গুচি, তোৰ সুৰৰ আচল ধৰি বহুদূৰ যাওঁ গুচি, কোনো পূৰ্ণিমা ৰাতি, হেৰবাহি তোক বৰ ভাল পাওঁ দেহি, মোৰ বাহি তোক বৰ ভাল পাওঁ।